ধাতুৰ অক্সাইডৰ প্ৰকৃতি কিয় ক্ষাৰকীয়? যিহেতু ধাতুৰ অক্সাইডে এচিডৰ সৈতে বিক্ৰিয়া কৰি প্ৰসমন বিক্ৰিয়াৰ দৰে লৱণ আৰু পানী উৎপন্ন কৰে, সেয়ে ধাতুৰ অক্সাইডৰ প্ৰকৃতি ক্ষাৰকীয়। অধাতুৰ অক্সাইডৰ প্ৰকৃতি কিয় আম্লী? যিহেতু অধাতুৰ অক্সাইডে ক্ষাৰকৰ সৈতে বিক্ৰিয়া কৰি প্ৰসমন বিক্ৰিয়াৰ দৰে লৱণ আৰু পানী উৎপন্ন কৰে, সেয়ে অধাতুৰ অক্সাইডৰ প্ৰকৃতি হৈছে আম্লিক। দৈ আৰু টেঙাজাতীয় পদাৰ্থ কিয় পিতলৰ আৰু তামৰ পাত্ৰত থোৱা নহয়? আমি জানো যে এচিডে ধাতুৰ সৈতে বিক্ৰিয়া কৰে। দৈ আৰু টেঙাজাতীয় পদাৰ্থ তামৰ বা পিতলৰ পাত্ৰত থ'লে তাত থকা এচিডে পাত্ৰকেইটাৰ লগত বিক্ৰিয়া কৰিব, ফলত পদাৰ্থবোৰ বেয়া হৈ যাব। সেয়ে দৈ আৰু টেঙাজাতীয় পদাৰ্থ পিতলৰ বা তামৰ পাত্ৰত থোৱা নহয়। এচিড বা ক্ষাৰকৰ লঘুকৰণ কাক বোলে? এচিড বা ক্ষাৰক পানীৰ সৈতে মিহলালে প্ৰতি একক আয়তনত হাইড্ৰজেন বা হাইড্ৰক্সাইড আয়নৰ গ্ৰাহ্যতা হ্ৰাস পোৱাকে এচিড বা ক্ষাৰকৰ লঘুকৰণ বোলে। জলীয় দ্ৰৱত এচিএল এইচএনঅ3য়ে কিয় আম্লিক ধৰ্ম দেখুৱায় কিন্তু এলকহল আৰু গ্লুক'জৰ দৰে যৌগই কিয় আম্লিক ধৰ্ম নেদেখুৱায়? এতিয়া আমি ইয়াৰ উত্তৰ কৰিম। জলীয় দ্ৰৱত এচিএল এইচএনঅ3 বিয়োজিত হৈ হাইড্ৰজেন আয়ন উৎপন্ন কৰে, কিন্তু এলকহল আৰু গ্লুক'জৰ দৰে যৌগৰ দ্ৰৱই আয়ন উৎপন্ন কৰিব নোৱাৰে। সেয়ে জলীয় দ্ৰৱত এচিএল এইচএনঅ3য়ে আম্লিক ধৰ্ম দেখুৱায় কিন্তু এলকহল আৰু গ্লুক'জৰ দৰে যৌগৰ দ্ৰৱই আম্লিক ধৰ্ম নেদেখুৱায়। এচিড এটাৰ জলীয় দ্ৰৱই কিয় বিদ্যুৎ পৰিবহণ কৰে? এচিড এটাই জলীয় দ্ৰৱত বিয়োজিত হৈ হাইড্ৰজেন আয়ন উৎপন্ন কৰে, সেয়ে এচিড এটাৰ জলীয় দ্ৰৱই বিদ্যুৎ পৰিবহণ কৰে। শুকান এচিএল গেছে কিয় শুকান লিটমাছ কাগজৰ ৰঙৰ পৰিৱৰ্তন নঘটায়? গেছীয় অৱস্থাত এচিএল বিয়োজিত হৈ আয়ন উৎপন্ন কৰিব নোৱাৰে, সেয়ে শুকান এচিএল গেছে শুকান লিটমাছ কাগজৰ ৰঙৰ পৰিৱৰ্তন নঘটায়। এচিড এটা লঘু কৰোঁতে এচিড পানীত যোগ কৰা হয়, কিন্তু পানী এচিডত যোগ কৰা নহয় কিয়? এচিডৰ লঘুকৰণ প্ৰক্ৰিয়াটো হৈছে এটা তাপবৰ্জী প্ৰক্ৰিয়া। যদি পানী এচিডত যোগ কৰা হয় তেতিয়া অত্যাধিক তাপ উৎপন্ন হয় আৰু উৎপন্ন হোৱা তাপৰ বাবে মিশ্ৰটো বাহিৰলৈ ছিটিকি পৰিব পাৰে বা জুই লাগিব পাৰে। সেয়ে উৎপন্ন হোৱা তাপৰ পৰিমাণ কমাবৰ বাবে এচিড এটা লঘু কৰোঁতে এচিড পানীত যোগ কৰা হয়, পানী এচিডত যোগ কৰা নহয়। এচিডৰ দ্ৰৱ এটা লঘু কৰোঁতে হাইড্ৰনিয়াম আয়নৰ গ্ৰাহ্যতা কিদৰে পৰিৱৰ্তিত হয়? এচিডৰ দ্ৰৱ এটা লঘু কৰোঁতে প্ৰতি একক আয়তনত হাইড্ৰনিয়াম আয়নৰ গ্ৰাহ্যতা হ্ৰাস পায়। সাৰ্বজনীন সূচক কাক বোলে? এচিড আৰু ক্ষাৰকৰ তীব্ৰতা জুখিবৰ বাবে ব্যৱহাৰ কৰা সূচকক সাৰ্বজনীন সূচক বোলে। pH কাক বোলে? দ্ৰৱ এটাত থকা হাইড্ৰজেন আয়নৰ গ্ৰাহ্যতাৰ পৰিমাণকে pH বুলি কোৱা হয়। H আৰু হাইড্ৰজেন আয়নৰ গ্ৰাহ্যতাৰ মাজৰ সম্পৰ্কটো লিখা। যিমানে pHৰ মান কমে সিমানে হাইড্ৰজেন আয়নৰ গ্ৰাহ্যতা বাঢ়ে। প্ৰথম দ্ৰৱ এচিড আৰু ক্ষাৰকৰ pH কিমান? প্ৰথম দ্ৰৱৰ pHৰ মান 7, এচিডৰ pHৰ মান 7তকৈ কম, অৰ্থাৎ pH less than 7, আৰু ক্ষাৰকৰ pH greater than 7।